হাই ফ্ৰেণ্ড আজি আপোনালোকলৈ মই আগবঢ়াইছোঁ ডায়েবেটিছৰ মোক ঔষধ দেখিবলৈ পাইছে আপোনালোকে গছপুলিটো এই গছজোপা নিশ্চয় ধৰিব পাৰিছে এই গছজোপা হ'ল পনৌনোৱা এই পনৌনোৱা গছ খুন্দি ইয়াৰ পাত খুন্দি ঠাৰিৰে সৈতে আপুনি যদি খায় আপোনাৰ ডায়েবেটিছ নিয়মীয়া হ'ব আপোনাৰ যদি পেছাপৰ গণ্ডগোল আছে তেতিয়া পেচাব নিয়মীয়া হ'ব আপুনি আপোনাৰ বাৰীতেই মন কৰিলে দেখা পাব সেমেকা ওখ ঠাইত এই গছ গজে এই গছ ডায়েবেটিছৰ এক নম্বৰ ঔষধ আপুনি চিন্তা কৰিব নালাগে আপুনি আজিৰ পৰা ইয়াক খোৱা অভ্যাস কৰক ভাজিও খাব পাৰে আপুনি ইয়াক ৰস উলিয়াইও খাব পাৰে যেনেকৈ খাওক আপোনাৰ কিন্তু ডায়েবেটিছ ই নিৰ্মূল কৰিবই হাই ফ্ৰেণ্ড যদি মোৰ ভিডিঅ'টো ভাল দেখিছে ভাল পাইছে তেতিয়া এটা লাইক কৰক কমেণ্ট কৰক আজিলৈ আহোঁ ধন্যবাদ